এয়া ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থা উদ্যোগত স্বৰ্গীয় মনোজ কুমাৰ পাত্ৰ আৰু বগাদাস সোৱণিত এখনি ফুটবল খেল আয়োজন কৰা হৈছে। এতিয়া বঁটা বিতৰণী অনুষ্ঠান চলি আছে, তাকে মই আপোনালোকক অকণমান দেখাইছোঁ। সুবোধ গাংগুলী ডাঙৰীয়াৰ ৰাইজলৈ নিমন্ত্ৰণ জনাইছো। এসময়ৰ সন্তোষ দফি দলৰ খেলুৱৈ ফুটবল আৰু ভলীবল দুয়োটা দলতে দক্ষতা থাকে। যোৱা বছৰ পাছি এই বছৰ যাতে চেম্পিয়ন হয় তাৰ আমি এখন সুনাম গামোচা ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাৰ উপসভাপতি দীপক বৰুৱা ডাঙৰীয়াক মই অনুৰোধ জনাইছোঁ। বঁটা ল'বলৈ আমি আহিব কৈছোঁ আৰু তেখেতক এই বঁটা প্ৰদান কৰিব আমাৰ ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাৰ উপসভাপতি। ইয়াৰ পিছতে মই জ্যেষ্ঠ ৰেফ্ৰী ৰবীন গুৰুডাঙৰীয়াক আহিবলৈ কাৰণে মই অনুৰোধ জনাইছোঁ আৰু তেখেতক সম্বৰ্ধনা জনাবৰ কাৰণে মই এইবাৰ আমাৰ সুখ কাৰ্যালয়ে লেভেল ফাইভ ৰেফ্ৰী উত্তীৰ্ণ হোৱা বিশ্বজিৎ আহমেদ সুৰজ শইকীয়া এইবাৰ লেভেল ফাইভ পৰীক্ষাত সুখ কাৰ্যালয়ে উত্তীৰ্ণ হোৱা সুৰজ শইকীয়া ডাঙৰীয়াক মই আহিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। ইয়াৰ পিছতে আমাৰ চাহপাতৰ টোপোলা খিনি আমাক প্ৰদান কৰিছে। মনোজ পাত্ৰ তেখেতক এই পদক দিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। সবুজ গাংগুলী ডাঙৰীয়াৰ নামত আমি দি আহিছোঁ আৰু এই পদক এইবাৰ পদ পাবলৈ সক্ষম হৈছে জগাৰূপ জ্যোতি সংঘৰ ফুটবল দলটো আৰু এই পদক আৰু মই লগতে আমাৰ লাভৰ পাত্ৰ লাভৰ বিৰোধৰ পাত্ৰ বিধায়ক তথা আমাৰ পৰ্যটন বিভাগৰ উপাধ্যক্ষ ঋতুপৰ্ণ বগৰী ডাঙৰীয়াক যাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। আমি সাধাৰণ সম্পাদক ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ট্ৰফি দাতা মই প্ৰদীপ দাস ডাঙৰীয়াকো আহিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। ৰাণাচাহ ট্ৰফি দাতা বগাদাসৰ সোঁৱৰণিত এই পদক প্ৰদান কৰা হৈছে আৰু ট্ৰফি দাতা বগাদাসৰ পুত্ৰ প্ৰদীপ দাস চৌবিছ বৰ্ষৰ ৰাণাচাহ নীলজ্যোতি সংঘ তাৰপাছতে মই চেম্পিয়ন দলৰ খেলুৱৈসকলক এজন এজনকৈ আহিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। খেলুৱৈসকলক উৎসাহিত কৰাৰ কাৰণে আমি সকলোকে হাত চাপৰি দিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আমি এইখিনিতে আপোনালোকক জনাম এই খেলপথাৰখন প্ৰশাসনে আমাক বন্ধ কৰি দিছিল মাজতে, কিন্তু আমাৰ জিলা ক্ৰীড়া সন্থাৰ উপসভাপতি তৎপৰতা ভাস্কৰ জ্যোতি ডক্টৰ ভাস্কৰ জ্যোতি তৎপৰতাত এই প্ৰতিযোগিতাখন আমাক অনুষ্ঠিত কৰিবলৈ দিছিল। তেখেতক আমি ক্ৰীড়া সন্থাৰ লগতে ফুটবল বিভাগৰ তৰফৰ পৰা লগতে সমূহ ইয়াত অংশগ্ৰহণ কৰা সমূহ ক্লাব দলৰ পৰা তেখেতক আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। নহ'লে আমি এই ঐতিহাসিক খেলপথাৰখনত আমি এই প্ৰতিযোগিতাখন অনুষ্ঠিত কৰিব নোৱাৰিলোহেঁতেন। আমি চেম্পিয়ন দলৰ আমি চেম্পিয়ন দল
আমাৰ